আই খেয়ালি নাই এফালা ঐ তই যে ঘৰৰ মূল মানুহটো মই ইয়াত বহি আছো তই একো গণিতা নকৰাকৈ যে একেবাৰে খুৰীয়েক বিচাৰিলি তাৰপিছত খেৱালিক বিচাৰি কথাটো কি নহয় মানে দাদা হেৰি মানে চেঞ্জ চিষ্টেম যে প্ৰথমতে আপাৰ পৰা মাতি গৈছো তাৰপিছত লোৱাৰ মাতিছো মানে অহালি অ খেৱালি নাই তই যে লোৱাৰলে নামিয়া কালি ইণ্ডিয়া আৰু পাকিস্তানৰ খেল হৈছিলে নে মই বুজিছ ইণ্ডিয়া জিকিব বুলি পাঁচশ টকা বিট মাৰিলো ইণ্ডিয়া হাৰিলে মানে হেৰি সেই সাতটা বজাত নিউজটো দিব যে নিউজ যে দিয়ে সাতটা বজাত তাক মাৰি দিয়ক আকৌ 1000 টকা ও সেইটো মই ভাবি আছো পাঁচ আই উই গল পালেন দি পা ঘমৰত পৰি থাকিল গোটেই কুবাৰ নাওত পাব মাছ আৰু এটা কাছ 12 টকা কিনি আনি কিয় বাৰু নাচ কালি তুমি থাকোতে দেউতাই মাহীক চুমা এটা খাইছিলে মাহীয়ে ঠাচকে মাৰি দিলে তাই চাইকেলত ডাবুল কৰিব নোৱাৰে নহয় তাই চাইকেলত ডুচিবলে মোৰ বৰ বিহু লগে নাই নহয় সেই তিনিপদ বস্তু গলি যেতিয়া এতিয়া মই ৰাস্তাটো পাৰ হব পাৰো আৰু বাকীকিটাতো নাই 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 এটাও নাই অ হেৰি আপোনাৰ দোকানত তলা আছে তলা আছে আছে এটা কাম কৰক এই চাটাৰখন পেলাওক আৰু তলাটো মাৰি দিয়ক গু আছিলে ভাল নগৈছো কিন্তু কলা নহয় ন শুনে ঐ পেলা তোক বহুত দিন দেখা নাই ন তোৰ ভাল মাল কৰা মাল কৰা ঐ ৰচোন ৰ তই কি চাল দিয়া দেখিছ মোক চাল নহয় লক্ষী দিছে নে ৰূপালী দিছে ঐ তই ইমান চিঞৰিছ কেলে অ
ইমান চিঞৰ হৈছ গলে মোক কলা বুলি ভাবিছিলে নে নলাগাক কৈছ একে নাকে গুছা বলি নলাগাক কৈছ তই তই কাক গালি দি কথা কৈছ তই কাক গালি দি কথা কৈছ জানো পৰতে কিনো গলে কো বুজিয়ে নে পৰ কো শুনায়ে পালোছ নহৰু সন্দিকৈ নহৰু সন্দিকৈ নহৰু সন্দিকৈ নহৰু সন্দিকৈ নহৰু সন্দিকৈ।